नमस्कार एस बी आई सी एस सी एन सी एस पी यूट्यूब चेनेल स्वागत जानसो आज आम एने गेजेट देखा गई आसो जी गेजेटर द्वारा अपना घर जो सौ ला छी आपुनी खूब भल गेजेट है आजिकालि कि अपना लालीटे मोबाइल टिपि समय नष्ट करखेर बहुत क्षति है मोबाइल द्वारा जी मोबाइल टिपार द्वारा तखेर जी तरंग सृष्टि जी नेटवर्क टावर सी तरंग बहुखिनि अपना समस्या सम्मुखीन हो जाए सपनलोके लालीटे खेल कारण आम जी आगते व्यवहार करूँ जी फलि फलि अपना डिजिटल रूप एपनलोर गेजेट देखा गई आम इतिम्य आनबक्सिंग देखा गेजेट तो कैनेदे अपनी व्यवहार कर पड़े अपना घर आपे चकसन आम खुली एने এখন স্লেট দেখিছে এখন ফলি এই ফলিখন দেখা পাইছে আপোনকে এখন এনেকুৱা টেবলেটৰ দ্বাৰা নিৰ্মিত একে আৰু টেবলেটৰ লিখিয়া আপোনকে দেখা পাইছে এটো হল আপোনা কলম হয় এটো এই ফলিখন হয় আপুনি কিদৰে লিখিব আৰু কেনেকে এই ফলিখন ব্যৱহাৰ কৰিব আমি সকলো জনায়ে গৈ থাকিম যদি আমাৰ ভিডিওটো ভাল পায় আপুনি সাবস্ক্রাইব কৰি থব आगंतक दिन एने गेजेट और विभिन्न धरण बार्ता दी जाक चेस्ा कर भिडिओ जरिए सहे आम चेनेल सबसक्राइब और जदि आपनारण उपयोगी भावे अपना मोर चेनेल तेज दस जनक शेयर करपहर बोलकसन आम आरम्भ करूँ लाली तो अपना खेला पढ़ार लगते সুন্দরকে ইয়াত লিখাও শিকিব সকসুন আপোনালকে কেনেকে লিখে এই আমার ফলিখনত দেখা পাইছে কোন প্রথমে আমি লিখিছো এটু এ দেখিছে কেনেকে লিখিছো তেনদরে মই লিখিলু বি সি ডি এনেদরে লিখিছো দেখিছে এটু সব আপুনি কোনো ইয়াতে মসিবৰ কাৰণে কোনো একো নালাগে দেখা পাইছে মই হাতেৰে মসিছো এটু নাই যোৱা দেখা পাইছে কিন্তু আপোনা সব এটা যেটু মিনি টেবলেটৰ দৰে এটো জাস্ট ইৰেজ বুটাম আছে জাস্ট ক্লিক কৰি দিব আপুনি দেখা পাইছে এয়া নাইকিয়া হৈ গৈছে আপোনালোকৰ সন্মুখত এনেদৰে আপুনি বিভিন্ন ধৰণৰ অংকন কৰিব পাৰে এনেকুৱা আপুনি আঁকিছে সুন্দৰকৈ ইয়াত আপুনি এটো দেখা পাইছে মই আঁকিছোঁ দেখা পালে এটো এনেদৰে আঁকিছে কিন্তু আপুনি মচিবৰ কাৰণে ইয়াত কোনো একো ব্যৱহাৰ কৰিব নালাগে জাস্ট আপুনি ইয়াতে চুই দিয়ক নাইকিয়া হৈ গৈছে দেখিছে ইমান এটা সুন্দৰ হয় এই বস্তুটো আপুনি ক্ৰয় কৰিবলৈ Amazon Flipkart আদি 200 টকাত আপুনি পাব ইয়াতে বেছি দাম নহয় আপোনাৰ ঘৰত লৰা বা ছোৱালীটোৱে খেলিবৰ কাৰণে মাত্ৰ 200 টকাতে আপুনি এটো পাবলৈ সক্ষম হ'ব চকচোন কেনেদৰে লিখিছে এ বি সি ডি ই এফ জি দেখা পাইছে তৎক্ষণাত আপুনি এখিনি মুস্কাই যাব দেখা পাইছে আপোনাৰ লৰা বা ছোৱালীটোৱে মোবাইল টিপি থোৱাতকে ইয়াৰ এটা আপুনি যদি খেলিবলৈ দিয়ে ইয়াৰ দ্বাৰা শিক্ষাৰ লগতে তেখেতৰ যি মানসিক শক্তি বৃদ্ধি পাব কিন্তু মোবাইলটোৰ দ্বাৰা কিছুমান আপোনাৰ বহুতো তেখেতে সমস্যাত ভুগিব পাৰে সৰু ল'ৰা ছোৱালীটোৱে মোবাইল চাই থকাটো ভাল নহয় সেইকাৰণে আপোনালোকে আশা কৰোঁ আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে যদি ভাল পায় আপোনাৰ লগৰ দহজনক বা শ্বেয়াৰ কৰিব তেতিয়াহে আগন্তক দিনত এনেকুৱা নতুন নতুন গেজেটবোৰ আপোনালোকৰ মাজত দেখাই যাবলৈ চেষ্টা কৰিম ধন্যবাদ জয় অসম।